ৰাষ্ট্ৰজোৰা কোভিড 19ৰ প্ৰতিষেধক প্ৰদান অভিযানৰ অন্তৰ্গত 18 বছৰৰ ঊৰ্ধৰ সকলোৰে বাবে এই প্ৰতিষেধক কেন্দ্ৰীয় চৰকাৰে বিনামূলীয়াকৈ যোগান ধৰিছে। আকাশবাণীৰ সকলো শ্ৰোতাকে কোভিড প্ৰতিষেধক গ্ৰহণ কৰি এই প্ৰতিষেধক গ্ৰহণৰ বাবে সকলোকে সহায় কৰিবলৈ আহ্বান জনোৱা হৈছে। কোভিড 19 মহামাৰী বৰ্তমানো স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰত্যাহ্বান হৈ থকাৰ পৰিপ্ৰেক্ষিতত শ্ৰোতাসকলক সাৱধানতামূলক ব্যৱস্থাসমূহ অব্যাহত ৰাখিবৰ বাবে অনুৰোধ জনোৱা হৈছে। অতি জৰুৰী নহলে ঘৰৰ বাহিৰলৈ নোলাবক, ঘৰতে থাকক, মাস্ক পৰিধান কৰক, দুগজ দূৰত্বৰ সামাজিক ব্যৱধান মানি চলক আৰু হাত মুখ পৰিষ্কাৰ কৰি ৰাখক। কোভিড সম্পৰ্কীয় তথ্য আৰু পৰামৰ্শৰ বাবে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ হেল্পলাইন নম্বৰ 1075ৰ সুবিধা গ্ৰহণ কৰক। আজিৰ পৰা সংসদৰ শীতকালীন অধিৱেশন আৰম্ভ হৈছে। অহা 23 ডিচেম্বৰত এই অধিৱেশনৰ সামৰণি পৰিব। আজি অধিৱেশনৰ প্ৰথম দিনা সংসদত 2021ৰ কৃষি আইন প্ৰত্যাহাৰ বিধেয়কখন গৃহীত হয়। লোকসভাত বিৰোধীয়ে সৃষ্টি কৰা হুলস্থূলীয়া পৰিৱেশৰ মাজতে কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমাৰে 3খন কৃষি আইন প্ৰত্যাহাৰ বিধেয়ক উত্থাপন কৰে। লোকসভাৰ অধ্যক্ষ ওম বিৰলাই আলোচনা নোহোৱাকৈ বিধেয়কখন গৃহীত কৰে। পিছত ৰাজ্যসভাৰ কৃষিমন্ত্ৰীগৰাকীয়ে বিধেয়কখন উত্থাপন কৰে আৰু বিধেয়কখনত অনুমোদন জনোৱা হয়। এইখিনিতে উল্লেখ কৰিব পাৰি যে এই বিধেয়কখনৰ দ্বাৰা মূল্য নিশ্চিতকৰণ আৰু কৃষি সেৱা চুক্তি 2020ৰ সুৰক্ষা আৰু সবলীকৰণ আইন, কৃষকৰ উৎপাদিত সামগ্ৰীৰ ব্যৱসায় বাণিজ্যৰ সুবিধা প্ৰদান আইন 2020 আৰু অত্যাৱশ্যকীয় সামগ্ৰী সংশোধনী আইন 2020 প্ৰত্যাহাৰ কৰাৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰী আইন 1955 সংশোধন কৰা হয়। অন্যহাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি অধিৱেশন আৰম্ভ হোৱাৰ পূৰ্বে সংবাদ মাধ্যমৰ আগত সকলোকে কোভিড 19ৰ নতুন ভেৰিয়েণ্টৰ প্ৰতি লক্ষ্য ৰাখি সতৰ্ক হৈ থাকিবলৈ আহ্বান জনায়। লগতে চৰকাৰে সম্প্ৰতি 150 কোটি কোভিডৰ টীকাকৰণ সম্পূৰ্ণ কৰাৰ দিশে অগ্ৰসৰ হোৱা বুলিও তেওঁ প্ৰকাশ কৰে। এই অধিৱেশন অত্যন্ত গুৰুত্বপূৰ্ণ বুলি উল্লেখ কৰি চৰকাৰে সংসদত প্ৰতিটো বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ সাজু আছে বুলিও প্ৰধানমন্ত্ৰীয়ে সদৰি কৰে। ইফালে কেন্দ্ৰীয় শ্ৰম আৰু নিয়োগ দপ্তৰ ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলীয়ে আজি লোকসভাত উত্থাপন কৰা এক প্ৰশ্নৰ লিখিত উত্তৰত কয় যে চলিত বৰ্ষৰ 26 আগষ্টত অসংগঠিত খণ্ডৰ শ্ৰমিকসকলৰ বাবে উদ্বোধন কৰা ই শ্ৰম পৰ্টেলৰ যোগেদি যোৱা 23 নৱেম্বৰ পৰ্যন্ত 8,97,00,000 শ্ৰমিকে এই পৰ্টেলত পঞ্জীয়ন কৰিছে। তেওঁ লগতে কয় যে প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনাৰ যোগেদি সকলো যোগ্য শ্ৰমিকে বিনামূলীয়াকৈ এবছৰৰ বাবে 2,00,000 টকাৰ দুৰ্ঘটনাকালীন বীমাৰ সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি মাজুলী জিলাৰ দক্ষিণ পাটত 8.25 কিলোমিটাৰ দৈৰ্ঘ্যৰ মাজুলী যোৰহাট সংযোগী দলংখনৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা দলংখনলৈ উঠি যোৱা পথছোৱাৰ নিৰ্মাণ কাৰ্য আনুষ্ঠানিকভাৱে উদ্বোধন কৰে। কেন্দ্ৰীয় পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয়ে এই দলংখনৰ নিৰ্মাণৰ বাবে 925 কোটি টকাৰ ধনৰাশিত অনুমোদন জনাইছে। লক্ষ্ণৌৰ এটা কনষ্ট্ৰাকচন কোম্পানীক 48 মাহৰ ভিতৰত এই নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰাৰ দায়িত্ব অৰ্পণ কৰা হৈছে। মুখ্যমন্ত্ৰীয়ে ভাষণ প্ৰসংগত কয় যে এই প্ৰকল্প ৰূপায়ণৰ অগ্ৰগতি নিয়মিতভাৱে নিৰীক্ষণ কৰিবলৈ ৰাজ্য চৰকাৰে ইতিমধ্যে এখন কেবিনেট সমিতি গঠন কৰিছে। চৰকাৰে 2025ৰ নৱেম্বৰৰ ভিতৰত এই দলংখন উদ্বোধন কৰিবলৈ লক্ষ্য হাতত লৈছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি তেজপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলত শিশুৰ বাবে নিৰ্মাণ কৰা 30খন বিচনাযুক্ত বিশেষ ICU, 30খন বিচনাযুক্ত কোভিড ICU আৰু শিক্ষকৰ বাবে 24টা আৱাস গৃহৰ আনুষ্ঠানিকভাৱে উদ্বোধন কৰে। প্ৰায় 4,45,00,000 টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা শিশুৰ ICU ব্লকটোৱে এক দীৰ্ঘদিনীয়া অভাৱ পূৰণ কৰিবলৈ সক্ষম হ'ব বুলি আশা কৰা হৈছে। ইফালে মুখ্যমন্ত্ৰীগৰাকীয়ে কালি অসম মাইক্ৰ'ফাইনেন্স উদগনি আৰু সকাহ আঁচনিৰ অধীনত তেজপুৰত 5গৰাকী হিতাধিকাৰীলৈ চেক বিতৰণ কৰি এই আঁচনিৰ শুভাৰম্ভ কৰে। ৰাজ্যখনৰ সৰ্বমুঠ 24 লাখ মহিলা হিতাধিকাৰী এই আঁচনিৰ দ্বাৰা লাভান্বিত হ'ব। অসম চৰকাৰৰ শ্ৰম আৰু চাহ জনজাতি উন্নয়ন দপ্তৰ মন্ত্ৰী তথা তিনিচুকীয়া বিধানসভা সমষ্টিৰ বিধায়ক শ্ৰী সঞ্জয় কিষাণে আজি হৰ ঘৰ দস্তক অভিযানৰ অধীনত তিনিচুকীয়া জিলাৰ ৰাইজৰ সৈতে কোভিড 19 প্ৰতিষেধক সন্দৰ্ভত মত বিনিময় কৰে। জিলাখনত 100% কোভিডৰ টীকাকৰণ সুনিশ্চিত কৰাৰ বাবে মন্ত্ৰীগৰাকীয়ে এই প্ৰতিষেধক গ্ৰহণৰ বাবে সকলোকে উৎসাহিত কৰে। অন্যদিনে ধেমাজি জিলাৰ উপায়ুক্ত বিজয় ভাস্কৰ ৰেড্ডীয়ে আজিৰে পৰা জিলাখনত আৰম্ভ হোৱা এই অভিযানৰ অংশস্বৰূপে জিলাখনৰ কোভিড প্ৰতিষেধক গ্ৰহণৰ পৰা বঞ্চিত হোৱা প্ৰায় 4,600 ব্যক্তিক তেওঁলোকৰ ঘৰত গৈ ভেকচিন দিয়া হ'ব বুলি প্ৰকাশ কৰে। নতুনকৈ প্ৰৱৰ্তন কৰা অসম মাইক্ৰ'ফাইনেন্স উদগনি আৰু সকাহ আঁচনি 2021ৰ অধীনত আজি শিৱসাগৰৰ বৰ্ডিং খেলপথাৰত হিতাধিকাৰীসকলক উদগনিমূলক ধনৰ চেক প্ৰদান কৰা হয়। ক্ষীপ্ৰভাৱে ঋণ পৰিশোধ কৰা জিলাখনৰ 26,317গৰাকী ঋণগ্ৰস্ত মহিলা হিতাধিকাৰীক এই আঁচনিয়ে সামৰি লৈছে। এই আঁচনিৰ অধীনত হিতাধিকাৰীসকলক 5ৰ পৰা 25,000 টকা পৰ্যন্ত চেক প্ৰদান কৰা হয়।
আজি অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকি শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে 11গৰাকী মহিলাক চেক প্ৰদান কৰি জিলাখনত আঁচনিখনৰ শুভাৰম্ভ কৰে। ভাষণ প্ৰসংগত শিক্ষামন্ত্ৰীয়ে কয় যে ৰাজ্য চৰকাৰে নিজৰ প্ৰতিশ্ৰুতি পূৰণ কৰি ঋণৰ বুজাৰ পৰা মুক্তি দিবলৈ এই আঁচনি গ্ৰহণ কৰা হৈছে। অন্যহাতেদি যোৰহাটতো আজি শিক্ষামন্ত্ৰীগৰাকীয়ে মহিলা হিতাধিকাৰী মাইক্ৰ ফাইনেন্সৰ চেক প্ৰদান কৰে। আমাৰ আজি আঞ্চলিক বাতৰিও ইমানেই।